হয় ফ্রেন্ড, কেনে আছে? নিশ্চয় ভালে আছে। আৰু আজি আপোনালোকৰ মাজত এটি অতি দৰকাৰী বস্তু আনিছোঁ। আপোনালোকে নিশ্চয় কিছুমান ফ্ৰেণ্ড হৈ জানে, কিছুমানে নাজানে, যি আনক কাঠৰ হিচাপ। তো আমাৰ কি হৈছিলে, ঘৰ বনোৱাতে কাঠ কিনোতে কাঠত আমি 7,000 টকা হেৰি খাইছিলোঁ। যি আনক আপোনালোকে আমি চাই লওঁ। আপোনালোকে নিশ্চয় ভাবিছে যে 1 কেবি কাঠত কিমান থাকে, 1 কেবি কাঠত কিমান ইঞ্চি থাকে? 1 কেবি কাঠত আপোনাৰ 1728 ইঞ্চিয়ে কি হয়, 1 কেবি কাঠ হয়। তো আপোনাৰ দীঘলীয়া, পথালীয়া আৰু উচ্চতাই তিনিটা মিলি কিমান হ'ব লাগিব? 1728 ইঞ্চি হ'লে তাতে আপুনি ভাবিব তাতে 1 কেবি কাঠ আছে। আৰু যদি আপুনি তাতে হিচাপ কৰি দীঘলীয়া পথালীয়া আপুনি হিচাপ কৰি 3456 পায়, তেতিয়াহ'লে আপুনি ভাবিব ইয়াতে 2 কেবি। আৰু যদি আপুনি 2592 পায়, তেতিয়াহ'লে আপুনি ভাবিব 1.5 কেবি কাঠ আছে। যে নহওক, আপুনি 1728 হ'লে 1 কেবি হয়, তেতিয়াহ'লে বাকীখিনি আপুনি কেনেকুৱা কি কৰিব লাগে সেইখিনি নিশ্চয় আপুনি জানিব। যে নহওক, এইটো 1 টুকুৰা কাঠ। কাঠটোৰ দীঘলীয়া যদি 12 ইঞ্চি হয়, পথালীয়া যদি 12 ইঞ্চি হয় আৰু উচ্চতা যদি 12 ইঞ্চিয়ে হয়, তেতিয়াহ'লে কাঠটোত কিমান হ'ব, 1 ফুট হ'ব। যিহেতু আপুনি যেতিয়া কাঠ কিনিব যাব, দীঘলীয়া 12 ইঞ্চিটো নাপায়, হয় নহয়? দীঘলীয়া আপুনি বেছি পাব, 5 ফুট 10 ফুট তেনেকুৱা পাব। আৰু পথালীয়া হয়তো বা আপুনি 7 ইঞ্চি 5 ইঞ্চি পাব। আৰু উচ্চতাটো আপুনি 1 ইঞ্চি 2 ইঞ্চি বা 3 ইঞ্চি আৰু ওপৰত আপুনি নাপায়। আপোনালোকে সহজভাৱে বুজাবৰ কাৰণে আপুনি কৈছোঁ যে দীঘলীয়া 12 ইঞ্চি, পথালীয়া 12 ইঞ্চি, উচ্চতা 12 ইঞ্চি যদি হয়, তেতিয়াহ'লে আপুনি তাতে 1 কেবি কাঠ হ'ব। মানে 1728 ইঞ্চি হ'লে 1 কেবি কাঠ হৈ যায়। আৰু আপুনি বাস্তৱততো এনেকুৱা কাঠ নাপায়, তেতিয়া আপোনালোকক এটা মই নিয়ম আছে কাঠৰ এইটো ওলোৱাৰ, কেবি কাঠৰ কেবি কেনেকুৱাকৈ ওলায়। এটা দুটা সূত্ৰ আছে, দুটা সূত্ৰৰ ভিতৰত মই আপোনালোকক প্ৰথম এটা যিটো সহজ সেইটো শিকাই দিছোঁ, তো আপোনালোকে চাই লওক। তো আপোনালোকে নিশ্চয় জানে কাঠৰ হিচাপ আমি কোনোবাই বহুত আমাৰ ফ্ৰেণ্ডবিলাক বা ময়ো আগতে জনা নাছিলোঁ। তো কাঠৰ হিচাপ আমি MA BA পাছ কৰা হ'লে কাঠৰ হিচাপ আৰু মাটিৰ হিচাপে দুটা হিচাপ আমি প্ৰায় পাওঁ। আমাৰ ফ্ৰেণ্ডে নাজানে বা আমি নাজানোৱে, তো মই বহুত কষ্ট কৰি অৱশ্যে শিকিলোঁ। আমি ঘৰ দিওঁতে কাঠ কিনোতে আমি কাঠ বেপাৰীৰ ওপৰত ডিপেণ্ড কৰিছিলোঁ, নিৰ্ভৰ কৰিছিলোঁ। কাঠ বেপাৰীক আমি কৈছিলোঁ কাঠ চিনি নাপাওঁ, যি কৰে আপুনি কৰিব। তেনেকুৱাকৈ কাঠ বেপাৰীয়ে মানে 7,000 টকা আমাৰ পৰা কি ল'লে, কাঠ বেছি ল'লে, আমি ধৰিব নোৱাৰিলোঁ। বেলেগ বেপাৰীক আমি আনি আকৌ যোগাযোগ কৰোঁতে গম পালোঁ যে কাঠ বেপাৰীয়ে 7,000 টকা তাৰ আমাৰ পৰা আমাক নোকোৱাকৈ মানে ঠগাই ল'লে। যিয়ে নহওক, মই ভাবিলোঁ আপোনালোকৰ কথাটো কৈ দিওঁ, আপোনালোকে আৰু ঠগ খাব নালাগে। কাঠৰ হিচাপ আপোনালোকে শিকিলে চ' আপোনালোকে বহীত লিখি ৰাখক বস্তুটো, যেতিয়া আপোনালোকৰ কাঠ হিচাপ দৰকাৰ হয় তেতিয়া আপোনালোকে বহী ওলাই চাব পাৰিব। আপোনালোকে যদি মাটিৰ হিচাপ চাব বিচাৰে, মোৰ আন এটা ভিডিঅ' আছে, মোৰ মাটিৰ হিচাপৰো এটা আছে, বৰ ধুনীয়াকৈ আপোনালোকক সহজতে বুজাই দিয়ে। সেই ভিডিঅ'ৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, তাতে আপোনালোকে চাব পাৰিব। যিয়ে নহওক, ইমান কথা কৈ নাথাকোঁ। গতিকে আপোনালোকক বুজাবৰ কাৰণে কাঠ এটুকুৰা মই আঁকি দিছোঁ। কাঠটো এইটো দীঘলীয়া আছে আপোনাৰ 10 ফুট, পথালী আছে 5 ফুট আৰু বহল আছে 2 ফুট। প্ৰথমটো নিয়ম মই কৈ দিছোঁ, আপুনি কাঠৰ কেবি হিচাপত যদি ওলাব যায় আপোনাক কি লাগিব, এই তিনিটা বস্তু লাগিব। কাঠটো কিমানে দীঘল আছে, কাঠটো বহল কিমান আছে, আৰু কাঠটো উচ্চতা মানে হাইট কিমান আছে, এই তিনিটা বস্তু আপোনাক লাগিব যদি আপুনি কাঠৰ কেবি হিচাপ ওলাব যায়। যে নহওক, দীঘল দিছোঁ, পুৰণ বহল, পুৰণ উচ্চতা আৰু 1728। 1728ৰ পৰা আহিলে আপোনালোকে নিশ্চয় গম পালে 1728 মানে কি, 1 কেবি কাঠ। ইয়াতে মই আপোনালোকক দেখুৱাই দিলোঁ নহয় যে 1728 ইঞ্চি হ'লে 1 কেবি কাঠ হয়। তো দীঘল বহল প্ৰস্ত উচ্চতা কি কৰিব লাগে, আপোনালোকে পূৰণ কৰি 1 কেবি দি হৰণ কৰি দিলে হৈ যাব। যে নহয়, দীঘলে কিমান আছে, 10 ফুট, 10 ফুটত কিমান ইঞ্চি আছে, আপুনি আপোনালোকে বহল আৰু দীঘল উচ্চতা এই তিনিটা বস্তু কি কৰিব, যদি ফুটত থাকে ইঞ্চি তোলাই ল'ব। বহল আৰু উচ্চতাটো সাধাৰণতে ইঞ্চিতে থাকে, ইঞ্চিতে থাকে, আৰু দীঘলটো মাত্ৰ ফুটত থাকে। যে নহওক, আপোনালোকে কাঠৰ তিনিওটা জোখ কি কৰিব, ইঞ্চি তোলাই ল'ব। তো 10 ফুটত কিমান ইঞ্চি আছে, 1 ফুটত যিহেতু 12 ইঞ্চিকৈ থাকে আপোনালোকে নিশ্চয় জানে, তো 1 ফুটত 12 ইঞ্চি হ'লে 10 ফুটত কিমান হ'ব, 120 ইঞ্চি। 5 ফুট বহল আছে, 5 ফুটত কিমান ইঞ্চি হ'ব, 60 ইঞ্চি। 1 ফুটত যে 12 ইঞ্চিকৈ থাকে, 5 × 60 হ'ব। 2 ফুটত, 2 ফুটত কিমান ইঞ্চি হ'ব, 1 ফুটত যদি 12 ইঞ্চি হয়, তেতিয়াহ'লে 2 ফুটত 24 ইঞ্চি হ'ব। তো আমি ইয়াতে বহুত ধুনীয়াকৈ বহালোঁ 120, মানে 10 ফুটত 120 ইঞ্চি আছে, 5 ফুটত 60 ইঞ্চি আছে আৰু 2 ফুটত 24 ইঞ্চি আছে। দিলোঁ, বহালোঁ, আমি বহাই কিনে এই গোটেইখিনি কি কৰিলোঁ, পূৰণ কৰিলোঁ। পূৰণ কৰোঁতে কিমান হ'ল, 1,72,800, 1,72,800 আমি কি কৰিব লাগিব, 1 কেবি দি মানে 1728 দি হৰণ কৰিব লাগিব। হৰণ কৰোঁতে কি ওলাব, 100 কেবি ওলাব, মানে 1 কাঠটুকুৰাত কিমান কাঠ আছে, 100 কেবি কাঠ আছে। বুজি পোৱাত অকণমান সহজ হৈছেনে? বোলক আমি 2 নম্বৰ নিয়মটো চাওঁ, ইয়াতকৈ আপোনালোকে সহজো পাব পাৰা আৰু টানো পাব পাৰে, টান নাপায় সহজে পাব। বোলক আমি 2 নম্বৰ নিয়মটো চাই লওঁ। হাই ফ্ৰেণ্ড, এইটো হ'ল 2 নম্বৰ নিয়ম, মই লিখি দিছোঁ বৰ ধুনীয়াকৈ দ্বিতীয় বুলি।
আপোনালোকে প্ৰথমটোত যোন সহজ পায় প্ৰথমটোত কৰিব পাৰে, দ্বিতীয়টো যোন সহজ পায় দ্বিতীয়টোত কৰিব। দ্বিতীয়টো নিয়মটোত এইখিনিয়ে গোটেই দীঘল বহল উচ্চতা এইখিনি লাগিবই, কাঠৰ হিচাপত যদি আপুনি কেবি হিচাপত ওলাই যায় তিনিটা বস্তু লাগিবই আপোনাক। আপুনি কি কৰিব লাগিব, নিয়মটো মাত্ৰ আগতে আমি 1728 কৰিছিলোঁ, এতিয়া আমি 144 কৰিব লাগিব। তো আপোনালোকে ভাবিব যে 144 ক'ৰ পৰা আহিলা, কোন যে নহওক আপুনি যে 1728 লিখিছিলে, 1728 ইঞ্চি এক কেবি হয়, 144 কি হয় এক ইঞ্চি হয়, চৰি এক কেবি হয়। এতিয়া চাব নিয়মটো মাত্ৰ ইয়াতেই অকণ বেলেগ, যে আগতে আমি গোটেইকেইটা কি কৰিছিলোঁ ইঞ্চিত কৰি লৈছিলোঁ। এতিয়া আপুনি খেয়াল ৰাখিব প্ৰথমটো ফুটত ৰাখিব, মানে দীঘলটো আপুনি ফুটত ৰাখিব আৰু উচ্চতা আৰু বহলটো কি কৰিব ইঞ্চিত ল'ব। বুজি পালে, প্ৰথমটোত গোটেইকেইটা আমি ইঞ্চিত কৰি লৈছিলোঁ, আৰু দুই নম্বৰ নিয়মটো হ'ল প্ৰথমটো আপুনি ফুটত ৰাখিব আৰু বাকী দুটা ইঞ্চিত কৰিব, আৰু তলত আমি আগতে 1728 দি কৰিছিলোঁ আৰু দুই নম্বৰ নিয়মটোত 144 দি কৰিব লাগিব। এইটোৱে ডিফাৰেঞ্চ। তো উত্তৰটো কিন্তু একে ওলাব, যায় 100 কেবি ওলাব। চব মই বুজাই দিছোঁ। তো 10 ফুট আছিলে, আমি দীঘলৰ জেগাত 10 ফুটে দিলোঁ। আমি কি কৈছোঁ, দুই নম্বৰ নিয়মটো মতে এই দুটা ইঞ্চিত কৰি ল'ব লাগিব। তো 5 ফুটত 60 ইঞ্চি থাকে গম পালে, তাৰপিছত 2 ফুটত 26 ইঞ্চি হয় গম পালে, আৰু এইটোক 144 দি কি কৰিব লাগিব, হৰণ কৰিব লাগিব। 144 কৰ পৰা আহিলে এইটো মই আপোনালোকক কৈছোঁ নুসুধিব, জাষ্ট আপোনালোকে দুই নম্বৰ নিয়মটোত যদি কৰিব বিচাৰে আপোনালোকে অংক কাঠৰ হিচাপে শিকিব লাগে, যদি দুই নম্বৰ সূত্ৰত কৰিব বিচাৰে 144 দি কৰিব। বুজি পালে, কৰ পৰা আহিলে এইখিনি লৈ আপোনালোকে মাথা মাৰিব নালাগে, আপোনালোকে কাঠৰ হিচাপ জানিব লাগে, হিচাপটো শিকক। আৰু এইটোত কৰিলে আপোনাৰ কাঠৰ হিচাপটো একুৰেট একুৰেট ওলাব, আপুনি কোনো কি নহয় দুইটা সূত্ৰতে যদি কৰে উত্তৰটো সদায় কি ওলাব একে ওলাব। চ' দিলোঁ 144 দি, এতিয়া 10 পূৰণ 60 পূৰণ 26 যদি কৰোঁ আমি কিমান পাম, 14400 পাম। 14400 যদি আপুনি 144, মানে এইটো 144 ইয়াত আহিছে, 144 যদি কাটাকাটি কৰে বা হৰণ দিয়ে তেতিয়াহ'লে কিমান পাব, 100 কেবি পাব। বুজি পালেনে? তো দুই নম্বৰ সূত্ৰটোত আপোনালোকে এইটো কথাই খেয়াল ৰাখিব যে প্ৰথমটো ফুটত ৰাখিব, বাকী দুটা ইঞ্চিত কৰিব, কৰি 144 দি হৰণ কৰিব, বা যিমান ওলায় সিমানে কি হ'ব, কেবি হ'ব। আপোনালোকে আৰু বাকী মাথা মাৰিব নালাগে। তাতে আপোনালোকে কোনটো নিয়ম সহজ পালে, 1 নম্বৰটো নে 2 নম্বৰটো, তো আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। আৰু যদি কিবা বুজাত প্ৰব্লেম হৈছে অৱশ্যে কমেণ্ট কৰি জনাব, মই আকৌ বেলেগকে বুজাই দিবৰ কাৰণে চেষ্টা কৰিম। যে নহওক, নুবুজাৰ কোনো কাৰণ নাই। তো আপোনালোকক আকৌ ধন্যবাদ জনালোঁ ভিডিঅ'টো চোৱাৰ কাৰণে। তো ধন্যবাদ, টাটা বাই বাই। আকৌ দেখা হ'ব আন এটি নতুন ভিডিঅ'লৈ। এতিয়ালৈ সামৰিছোঁ, বাই বাই।